হ্যালো ভিউয়ার্স, ওয়েলকাম ব্যাক টু মাই চ্যানেল ক্রিয়েটিভ সোল প্রিয়াক্ষী। আশা করো আপনার সকলো ভালে আছে। আকো এটা নতুন ভিডিও মানে আপনার মাজলে আহিলো। আজির ভিডিওটুত মই এটা টেবুল ল্যাম্প বনাবলৈ শিকাম। এটা পুরনি মাটিকলহ ব্যবহার করে কেনেকৈ এটা ধুনিয়া টেবুল ল্যাম্প বনাব পাৰি তাকেই শিকাবলৈ যত্ন করছো। তেনেহলে আহকসুন পলম নকৰি ভিডিওটো চাওঁগৈ। টেবুল ল্যাম্প তো বনাবলৈ আবশ্যক হওয়া সামগ্রী সমূহ মই ভিডিওটো দেখুৱাই দিছো। আশা করো আপনাদের বুঝি পাব, আর যদি বুঝি না পায় তেনেহলে কমেন্ট বক্সত কমেন্ট করিব। তেনেহলে ইন্টারনেটের পর ডাউনলোড করেও ড্রয়িং করব পারে, নহলে স্টেনসিলও ব্যবহার করব পারে। বাজারত বিভিন্ন ধরনের স্টেনসিল পোৱা যায় বা অনলাইনও অর্ডার করব পারে। মই একটা মরক্কান ডিজাইন আঁকিবলৈ চেষ্টা করছো, আপনাদের যিকোনো মনের পছন্দর ড্রয়িং করব পারে। ডিজাইনটো আঁকি হৈ যোৱাৰ পিছত আপোনালোকে একৰেলি কালাৰছৰে কালাৰ ফিল কৰি যাব। মই এডাল ফ্লেট ব্ৰাছ লৈ ঠিক বৰ্ডাৰটো ব্লু একৰেলিক পেইণ্টেৰে পেইণ্ট কৰি গৈছো। আউটলাইনবিলাক আপোনালোকে জিৰো ব্ৰাছেদি ফিল কৰি যাব আৰু ভিতৰৰবিলাক পাৰিলে এক নম্বৰ ব্ৰাছেদি ফিল কৰি যাব।
কলহটো পেইন্ট কৰা প্ৰায় শেষেই হৈছে। এতিয়া আমি ইয়াত লাইট সংযোগ কৰিব লাগিব। লাইট সংযোগ কৰাৰ বাবে আমাক লাগিব এটা লেম্প শ্বেড, এখন পেন নাইফ, ডেৰ মিটাৰমান দীঘল এডাল ৱায়াৰ, এটা টু পিন প্লাগ, এটা খালী মিনাৰেল ৱাটাৰৰ বটল, এডাল স্ক্ৰুড্ৰাইভাৰ, এটা হোল্ডাৰ, কেচি, চাৰ্কল মাষ্টাৰ আৰু এটা মাৰ্কাৰ পেন। ভিডিঅ'টোত দেখুওৱাৰ দৰে বটলটো কাটি ল'ব পেন নাইফখন ইউজ কৰি পেলাই। তাৰপিছত চাৰ্কল মাষ্টাৰেৰে মাজত এটা দাগ দিব আৰু সেই দাগমতে কাটি যাব। বটলটোৰ ছাইডতো এটা ফুটা কৰিব যাতে ৱায়াৰডাল সেইফালেদি সৰকাই দিব পাৰোঁ আৰু হোল্ডাৰটোৰ লগত সংযোগ কৰিব পাৰোঁ। চাওকচোন কেনেকৈ মই হোল্ডাৰটোৰ লগত ৱায়াৰডাল সংযোগ কৰিছোঁ। এতিয়া ৱায়াৰডাল হোল্ডাৰটোৰ ভিতৰত ভৰাই দিব। হোল্ডাৰটো এটা ভাগ লেম্পশ্বেডটোৰ লগত সংযোগ কৰিব আৰু তাৰ ভিতৰত ৱায়াৰডাল লগাই দিব। এটা স্ক্ৰুড্ৰাইভাৰ ব্যৱহাৰ কৰি পেলাই ৱায়াৰডাল ভালকৈ লগাই দিব। মই এটা ঘৰতে থকা পুৰণি লেম্পশ্বেড ব্যৱহাৰ কৰিছোঁ। ঘৰতে থকা কিছুমান বস্তুৰ পৰা কেনেকৈ এটা লেম্পশ্বেড বনাব পাৰি তাৰে এটা ভিডিঅ' পৰৱৰ্তী সময়ত আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম। দেখিলেনে এটা মাটি কলহৰ পৰা আমি কেনেকৈ এটা ধুনীয়া টেবুল লেম্প বনাব পাৰোঁ। এনেকৈ আমি মাটি কলহৰ পৰা বিভিন্ন ধৰণৰ সজোৱা সামগ্ৰী বনাবও পাৰোঁ আৰু লগতে আমি ভোকেল ফৰ লোকেল কজটো ছাপোৰ্ট কৰিব পাৰোঁ। এইদৰে যদি আমি লোকেল আৰ্টিষ্টৰ পৰা লোকেল আৰ্টিচেনছৰ পৰা মাটি কলহ কিনো, কিনি পেলাই এনেকৈ পেইণ্ট কৰি এটা ধুনীয়া লেম্পশ্বেড বা যিকোনো সজোৱা পট এটাই বনাওঁ আৰু সেইবোৰ যদি আমি বিক্ৰী কৰোঁ তেতিয়া আমিও স্বাৱলম্বী হ'ব পাৰিম। লগতে লোকেল ভেণ্ডাৰ্ছসকলকো আমি ছাপোৰ্ট কৰিব পাৰিম আৰু তেওঁলোককো আৰ্থিকভাৱে স্বাৱলম্বী হোৱাৰ এটা পথ আমি দেখুৱাব পাৰিম। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আজিলৈ তেন্তে আহোঁ, পৰৱৰ্তী সময়ত আকৌ লগ পাম। ধন্যবাদ, টেক কেয়াৰ, বাই বাই।